নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ খবৰ চাগে ভাল, মোৰো ভালেই। আজি অতিকে জনপ্ৰিয় এজন ইউটিউবাৰৰ বাৰ্থডে, তেওঁৰ নাম হ'ল বিকাশ ছেত্ৰী। বহুত বহুত শুভকামনা যাচিলোঁ এই বাৰ্থডে বিকাশ ছেত্ৰীলৈ। তেওঁ যাতে মনে বিচৰা ধৰণে সুখী হয়, মনে বিচৰা ধৰণে কাম কৰি যাব পাৰে আৰু যাতে বহুত আগুৱাই যাব পাৰে, তাৰে কামনাৰে জন্মদিনৰ শুভেচ্ছা যাচিলোঁ। আগন্তুক জীৱনটো যেন বহুত সুখী হয়। আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে। ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লেটেষ্ট ন'টিফিকেশ্যনৰ কাৰণে বেল আইকনটো প্ৰেছ কৰি দিব। থেংক ইউ ছ' মাছ।